ফ'ৰ যি চি বি টি কম্পিউটাৰ বিছ ফেব্ৰুৱাৰীৰ পৰা ইয়াৰ চি বি টি কম্পিউটাৰ বিচাৰিত এক্সাম অনুষ্ঠিত হব তাৰ কাৰণে ইতিমধ্যে এডমিট কাৰ্ডৰ ষ্টেটাছ মুকলি কৰা হৈছে

আৰু এতিয়া মই আপোনালোকক ভিডিঅ'টো যেতিয়া দেখাবলৈ বিচাৰিছো কোন কোন ৰাজ্যৰ কাৰণে এডমিট কাৰ্ড ষ্টেটাছ মুকলি কৰা হৈছে ডিটেইলছবিলাক ভিডিঅ'টো যেতিয়া আপোনালোকক জনাম আৰু যদি আপোনালোকে এছ এছ চি জি ডি কনষ্টেবল ল দুহেজাৰ চৌবিশত যদি আপোনালোকে আছামিছ লেংগুৱেজত একজাম দিব বিচাৰে তেতিয়াহ'লে আমি আপোনালোকৰ কাৰণে ডেইলি মক টেষ্ট দি আছো ইণ্ডিয়া জব ছাবট কম ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে নাইবা আমাৰ হোৱাটছআপ গ্ৰুপত আপোনালোকে তাত সকলোবিলাক লিংক আপোনালোকে ডেইলি ৰেগুলাৰ আপোনালোকে পাই থাকিব আৰু যদি আপোনালোকে এছ এছ চি জি ডি কনষ্টেবলৰ এডমিট কাৰ্ডৰ ষ্টেটাছ চেক আউট কৰিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে গৈ পিনি আপোনালোকে চেক আউট ল'ব পাৰিব এতিয়া মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ দুই এদিনৰ আগত এটা ভিডিঅ' আপোনালোকক মই জন দিছিলোঁ যিটো ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক কৈছিলোঁ যে ইয়াৰ একজাম বাৰ ফেব্ৰুৱাৰীৰ পৰা কি বিশ ফেব্ৰুৱাৰীৰ পৰা বাৰ মাৰ্চলৈকে আপোনালোকৰ এক্সাম অনুষ্ঠিত হ'ব বুলি মই আপোনালোকক অলৰেডি এটা ভিডিঅ' দিছিলোঁ আৰু আপোনালোকক কৈছিলোঁ যে দুই এদিনৰ পিছতে আপোনালোকৰ হয়তো এডমিট কাৰ্ডৰ ষ্টেটাছৰ কাৰণে লিংক এক্টিভেট কৰি দিব ফাইনেলি আপোনালোকৰ আজি যিহেতু ত্ৰিছ জানুৱাৰী ত্ৰিছ জুৱাৰী তাৰিখে আপোনালোকৰ ফাইনেলি এপ্লিকেশ্যন এডমিট কাৰ্ড এপ্লিকেশ্যন ষ্টেটাছ চাবলৈ চেক চেক কৰা লিংক ইতিমধ্যে এক্টিভেট কৰি দিছে ইয়াতে আপোনালোকৰ ফাৰ্ষ্ট টাইম কম্পিউটাৰ বিচাইড একজাম অনুষ্ঠিত হ'ব অনলাইন যোগেদি আপোনালোকে একজাম দিব লাগিব গম পাইছে আৰু ইতিমধ্যে আপোনালোকক কোন ৰাজ্যৰ কাৰণে এপ্লিকেশ্যন ইষ্টেটাছ মুকলি কৰা হৈছে মই আপোনালোকক জনাম ইয়াতে আপোনালোকে দেখিছে এছ এছ চি জি ডি এডমিট কাৰ্ড টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ডাউনলোড যে আপোনালোকৰ এক্সাম অনুষ্ঠিত হ'ব বা কোনটো তাৰিখে অনুষ্ঠিত হ'ব আপোনালোকৰ এক্সাম কোনটো চিফত আপোনালোকৰ তাৰ কাৰণে ইতিমধ্যে এডমিট কাৰ্ড ষ্টেটাছ মুকলি কৰা হৈছে ইয়াতে আপোনালোকে চেক আউট কৰিবলৈ হ'লে আপোনালোকে ইয়াতে দেখিছে এন ইয়াৰ এন ইয়াৰ আমাৰ অসমৰ কেণ্ডিডেট বিলাকে হয়তো চেকআউট কৰিব বিচাৰিলে এন ইয়াৰ এন ইয়াৰ লিংকত ক্লিক কৰি আপোনালোকে চাব পাৰিব কিন্তু বৰ্তমান আমাৰ অসমৰ মানে এন ইয়াৰ নৰ্থ ইষ্টক কোনো ধৰণৰ লিংক এক্টিভেট কৰি দিয়া নাই অনলি কে কে আৰ লিংক এক্টিভেট কৰি দিছে ইয়াতে আপোনালোকে দেখিছে কে কে আৰ ইতিমধ্যে লিংক এক্টিভেট কৰি দিছে মই আপোনালোকক দেখাই দিছোঁ ইয়াতে আপোনালোকে দেখিছে আৰু কনষ্টেবল জি ডি ইন চেণ্ট্ৰেল আৰ্মছ ফ' চি এ পি এফ এন আই এছ এছ আই পাৰফৰ্মেন্স জি ডি ইন আছাম ৰাইফল এক্সামিনেচন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এপ্লিকেশ্যন ষ্টেটাছৰ কাৰণে ইতিমধ্যে লিংক এক্টিভেট কৰি দিছে কিন্তু আমাৰ নৰ্থ ইষ্টৰ কাৰণে বৰ্তমান লিংক এক্টিভেট কৰি দিয়া নাই যিহেতু আজি ৰাতি নহ'লে কাইলৈ নহ'লে আপোনালোকৰ এই ফেব্ৰুৱাৰী পাঁচ তাৰিখৰ আগতে আপোনালোকে এপ্লিকেশ্যন ষ্টেটাছৰ লিংকসমূহ আপোনালোকৰ সকলোবিলাক আহি যাব আপোনালোকে নিজৰ নিজৰ মোবাইলতে আপোনালোকে নিজে চেক আউট কৰিব পাৰিব আৰু আমাৰ অসমত যদি লিংক এক্টিভেট কৰি দিয়ে নিশ্চয় আপোনালোকক ভিডিঅ' এটা দি আপোনালোকক জনাবলৈ চেষ্টা কৰিম আৰু এক্সাম আপোনালোকৰ বিছ ফেব্ৰুৱাৰী দুহেজাৰ চৌবিছৰ পৰা ষ্টাৰ্ট হ'ব ছয়টো আছিলে ফাইনেলি এছ এছ চি জি ডি কনষ্টেবল দুহেজাৰ চৌবিছ চনৰ চৌবিছ চনৰ বাবে এডমিট কাৰ্ড ষ্টেটাছৰ লিংক মুকলি কৰা হৈছে এটা ৰিজলনৰ কাৰণে কে কে ইতিমধ্যে এইটো বিষয়ে আপোনালোকে গম পালে যদি ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱিক যাতে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে গম পাওক চিলা বাই জে হিন্দ বনে মাতন জয় অসম ধন্যবাদ